নমস্কাৰ, মোৰ নাম জুবিন দাস। মই এটা নতুনকৈ ইউটিউব চেনেল খুলিছোঁ, তাতে মই আজি জুবি পাক আনিছোঁ, অৰ্থাৎ জুবিনৰ ভূঞা মোৰ মৰমৰ। আমি চেটতে আছোঁ, নিৰ্মা চেটত, তথাপিও মই জুবি পাৰতে এটা ইণ্টাৰভিউ ল'ম বুলি ভাবিছোঁ। জুবি পাৰ লগত দুটামান কথা পাতি যিটো মোক খুব ভালে পায়। নমস্কাৰ, মই জুবি তৰভিয়া, মোৰ ভাইটি, আমি একেলগে কাম কৰি আছোঁ। নেবিৰ মায়ে বহুত মৰম কৰে, আমাৰ বহুত আমাৰ খেল হয়। আৰু জুবিনে এটা ইউটিউবত চেনেল খুলিছে, গতিকে আপোনালোকে সকলোকে অনুৰোধ কৰিছোঁ যাতে আপোনালোকে ছাবস্ক্ৰাইব কৰে, শ্বেয়াৰ কৰে, কমেণ্ট দিয়ে, লাইক কৰে, কৰি দিব আৰু বেল আইকনটো টিপি থ'ব লাগিব। আৰু ইহঁত বাবে কিবা কৰি দিব আৰু অসমবাসী ৰাজ্যলৈ মই আগন্তুক বহুবিধৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ, যাতে সকলোৰে ৰঙালী বিহুৰ দৰে জীৱনবোৰ ৰঙেৰে ভৰিপূৰণ হোৱাৰ কাৰণে কামনা কৰিছোঁ। আৰু যিহেতু নতুন নিৰ্মা এখন চিৰিয়েল চলি আছে, গতিকে দি আছে বাৰু, তাতে জুবি বাই কি কৰিছে, এশটা এপিছড হৈ গ'ল, হৈ গ'ল। তাতে ৰিয়েল নাম চন্দ্ৰা, ময়ে উৎপাত কৰোঁ আৰু সেইটো কাৰণে পৰিৱেশ নাথাকিলে আচলতে শ্বুটিং কৰি ভাল নালাগে। গতিকে এটা ছিৰিয়াছ কেৰেক্টাৰ যিহেতু কৰি আছোঁ, গতিকে অফ টাইমত ধেমালি ধুমুলাৰ মাজেৰে কামটো চলি গৈছে। অনুষ্ঠানৰ শ্বুটিং শেষ হ'বলৈ গৈছে আৰু ৰাইজৰ সহায় দেখিছোঁ, খুব ভাল লাগিছে। তাৰে জটিল চৰিত্ৰত মই অভিনয় কৰিছোঁ, নাজানো কিমানখিনি কৰিব পাৰিছোঁ, কিন্তু মই এনেকৈ মৰম বিচাৰে, বহুত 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 ধুনীয়া। আৰু মই আপোনালোকক স্বাগতম জনালোঁ, ৱেলকাম বহুতখিনি সময় দিয়াৰ কাৰণে। আপুনি উন্নতি হওক যাতে আজিকালিতো চবেই কৰিয়ে আছে, সকলোৱে ভাগৰ গাৰ্জেন নোহোৱা, ভাগৰ কাম কৰা আজি চবেই ছাপৰ্ট দি যাওক, মৰম দি যাওক ৰাইজে। বহুত যিজন জনপ্ৰিয় অভিনেত্ৰী জুবিনৰ ভূঞাক চবেই চিনি পায় তেখেতক, ঠিক আছে। ৰাইজে বহুত মৰম দিছে, আজিলৈকে ৰাইজৰ মৰমৰ কাৰণে আজি ইমান বছৰ কাম কৰি আহিছোঁ। ৰাইজৰ মৰমৰ কাৰণে আজি মই অভিনেত্ৰী জুবিনৰ ভূঞা, ৰাইজৰ মৰম সদায় আছে, আপোনালোকে সদায় সকলে থাকক। আৰু মই আৰু আকৌ এবাৰ কৈছোঁ, মোৰ ভাইটি জুবিন দাস, গতিকে চেনেল এটা ইউটিউব চেনেলটোৰ নামটো কি তোমাৰ? জুবিন মাই ব্লগ জুবিন দাস, জুবিন মাই ব্লগ জুবিন দাস। আপোনালোকে ছাবস্ক্ৰাইব কৰক, লাইক কৰক, শ্বেয়াৰ কৰক, কমেণ্ট কৰিব। ঠিক আছে, ধন্যবাদ। আমি এইখিনিতে দেউতা হ'ব।